মানে ইমান বেছি ই মানে তেতিয়াৰে পৰা কৈ আছে শুই থকাৰ মানে পিছৰে পৰা যে কিবা খাওঁ বলনা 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 কবা যাওঁ বলনা এনে কৈ আছে তো মানে ইমানেই ইচ্ছা গ'ল ঘৰত যি পিন্ধি আছো তাকে পিন্ধি পেলাই ওলাই আহিলোঁ একদম এতিয়া গৈ আছো খাবৰ কাৰণে এখন দোকানৰ সন্ধানত মানে এখন দোকান আমি পাইছোঁ বিচাৰি তো সেইখনত একচুৱেলি আমি টেষ্ট কৰা নাই তো গৈ আছো তালৈকে বলক এখন হয় হা দেৱন টু চাট হাউচ বুলি একদম সুচিত্ৰাৰ লগতে লাগি আছে লাল গণেশত আছে আৰু এইটো মন্দিৰটো হয় মন্দিৰটোৰ পূৰা অপজিট ছাইডতে হয় আৰু ইয়াত বহুত ভাল ভাল চাট মানে পায় ছোলে ভাটুৰে পায় বুলি শুনিছোঁ আৰু এইবোৰ ইডলি সাম্ভাৰ বিভিন্ন ধৰণৰ সামোচা বাৰ্গাৰ আৰু বহুত ধৰণৰ কিবা কিবি পায় আৰু ছোলে ভাটুৰেতেও যে একদম কম দামত ৰিজনেবল 50 টকাতে মানে পায় আৰু এইফালে সৰু বাচ্চাই খাই পোৱা মেকাৰনি চব এইবোৰ আছে কিবা কিবি এতিয়া আহি পালোঁ খাবৰ কাৰণে জেগাটো আৰু সিমান বেছি ডাঙৰ নহয় কিন্তু এনেকুৱাই হয় স্পেচটো আৰু দামবোৰো একদমেই একদমেই ৰিজনেবল একদম কম কম দামত আৰু বহুত বস্তু পায় আমাৰ খানা আহি গ'ল চাওক ইমান ডাঙৰ ডাঙৰ তাতে আকৌ 50 টকা দুখন খাই দিলে হ'ল আৰু আমি পেটলা পেটলি নহয় আমি পেটলা পেটলি নহয় কোনে হ'ব আমি হবই লাগিব ইমান ইমান খাওঁ আৰু এনি টাইম মানে বাহিৰতে খাই থাকোঁ হবই লাগিব এবাৰ খাই লওঁ খাই পেলাই জনাই আছোঁ কেনেকুৱা হয় টেষ্টটো তামাম চফ্ট হৈ দিম দুই কাপ চাহ মাৰিলে এতিয়া চিঙৰা মাৰি আছে আৰু খাব ওলাওঁ খালে ভিডিঅ'টো আহি যায় ছোলা ভাটুৰে খালে চাওঁ এয়া পুৰা হেক তাততো একদম বাহিৰত খালে হেঁপাহ পলাই খাব আৰু মেনিয়া আছে ন এটা বস্তু দি নহয়ে কিয় নহয় তোৰ এটা বস্তু দি পেট নভৰে নিগনি হয় নিগনি ঘৰ আহি পালোঁ আৰু আহি পেলাই ভাবিলোঁ যে মোৰ কেইযোৰমান একদম ভাল লগা কাপোৰ আছে মেখেলা চাদৰ আছে তো ভাবিলোঁ সেইকেইযোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ মই শ্বেয়াৰ কৰা হোৱা নাই সেইকেইযোৰ একচুৱেলি ছেল্ফ ডিজাইনিং হয় মই নিজে ধুনীয়াকৈ ডিজাইনকেইটা কৰি দিছিলোঁ সেইফালে আৰু তেওঁলোকে ধুনীয়াকৈ বনাই দিছিলে আৰু বলক তেন্তে কোনযোৰ মেখেলা চাদৰৰ কথা কৈছোঁ আপোনালোককো দেখাই লওঁ এবাৰ ফাৰ্ষ্টতে দেখুৱাইছোঁ এই কাপোৰযোৰ এই কাপোৰযোৰ একচুৱেলি মই এবাৰ পিন্ধিছিলোঁহে ভিডিঅ' এটাত চাগে দেখিছে কিন্তু ভাবিলোঁ অলপ ভালকৈ দেখুৱাই লওঁ এইযোৰ কাপোৰ একচুৱেলি মোৰ বিয়াৰ টাইমত লোৱাই হয় সেইকাৰণে অকণমান হেভি টাইপৰ বনোৱা গৈছিলে আৰু এইযোৰো হ'ল ছেল্ফ ডিজাইনিং মানে মই যিকোযোৰ কাপোৰ দেখুৱাওঁ মাজেই সেইকেইযোৰ গোটেইকেইযোৰ ছেল্ফ ডিজাইনিঙে হয় কিন্তু মই হয়তো ডিজাইনটো দি দিছিলোঁ কিন্তু তেওঁলোকে খুব ধুনীয়াকৈ কামটো কৰিছিলে আৰু এইটো হ'ল যে টচ মুগা এই কাপোৰযোৰ টচ মুগা হয় আৰু এনেকৈ ধুনীয়াকৈ লতা কৰি কাম কৰা আছে ৰঙা আৰু কলাই দি আৰু আচলটোতো ধুনীয়াকৈ এনেকৈ ৰঙা আৰু কলাই দি কাম কৰা আছে জোল গাঁঠি দিয়া হৈছে এনেকৈ ৰঙা কলাই দি আৰু গোটেই গাঁঠটোত এনেকৈ সৰু সৰু ফুল আছে মানে লতা কৰাই আছে সৰু সৰুকৈ সেয়া এনেকুৱা ডিজাইনটো এনেকুৱা হয় এইখন মেখেলাখন হয় আৰু আধাৰ পৰা ইয়াতো এনেকৈ লতা লতা কৰা আছে একদম দেখিব ধুনীয়া পিন্ধিলেও ভাল লাগে মোৰ খুব ভাল লাগিছে দেই তেওঁলোকৰ কাম বিৰাট পচন্দ লাগে মোৰ নেক্সট এইযোৰ এইযোৰ কলাত ৰঙাই দি ফুল আছে আৰু এই কাপোৰযোৰ হ'ল যে এচি কটন আৰু ইয়াত চাওকচোন ইমান ধুনীয়াকৈ ফুল আছে ডাঙৰ ডাঙৰকৈ আৰু মাজে মাজে সৰু সৰু এটা দুটা পাতো আছে ৰঙাই দিয়ে কলাত ধুনীয়াকৈ ৰঙা ফুটি উঠিছে এনেওতো কলাত ৰঙা ভালে লাগে ন এয়া কাপোৰযোৰ এনেকুৱা হয় মেখেলাখন এইখন ইয়াতেও ধুনীয়াকৈ
रंगा रंगा डांगर डांगर के फूल आसे आरो ए कपुरजुर मोर मानुजनर खूब फेवरेट आरो दुकान खन आसे एक्चुअली बेलटलात रेबोटी बुली होय तेलपर काम इमाने ভাল লাগে ন একদম নিখুত ভাবে করে তার উপরে ন একদম ধুনিয়া কে রেডি করি দিয়ে কাপুর কেজুর পিন্ধিবল কারণে ধুনিয়া কে জুলতুলু গাঠি দিয়ে একু মানে অসুবিধা ন হয় পসুয়ার পরিসর জানু পরিধানে কয় পুলাহত রাগিনি एजुर एजुर होल एक्चुअली वन प्लाई उलर आरो एजुर एनेका न होय जे खाली ठंडार दिनते पिनिबो पारी गरमतो पिनिबो पारी जेहेतु हिमानु माने कि कुमले होय एकदम पिनि भाले लागे आराम लागे आरो देखिबो खूब भल लागे मोर रंगात मय कइसिलु जे गोल्डेरे दुनिया के मगर गुठि दिबो कारणे हे कारणे एनेके दिसे सब इमान दुनिया के काम करिसे गोल्डेरे आरो गुटे असुलतु एनेके कंटिन्यू हिसाब से धुनिया के सीरियली दी थी से मगर और मजद एटा दुटा के दिया आसे एया मेखलाखन एखन यातो सेम एनेके मगरेरे काम करा आसे और प्राइस बुरु खूब रिजनेबल है भाले लगे तेलुकर जेतु काम बुर इमान निखुत और दाम तो भाले दाम निजे डिजाइन कर दिया माने कौन केनेकुआ धरणर लागे बा की लागे की ना लागे तेलुको कोइ दिले तेलुके धुनिया के निखुत भाबे बनाय दिए आरो तेलुकर फालोपर धुनिया धुनिया कपुर आसे किन्तु आरो बहुत निखुत भाबे काम करे धुनिया के झुलझुल लगाय दिए आरो दाम तो खूब रिजनेबल प्राइसते मय पाइसिलु दे आरो एतियाबा तेलुके केनेकुआ धरणर प्राइस ले मय हेतु ना जानिम किन्तु मुर कपुर केजु किना अपमान दिन होल हे कारणे एतियार कथा मय गम नापाम किन्तु एतु कन्फर्म जे तेलुके खूब धुनिया के बनाय आरो भिडिओ तो एखिनिते हमरिसो प्लीज कमेंट करि जानाबो कुनजुर कपुर आपनलोगर सकलोतके बेसी भाल लागिल आरो लाइक शेयर आरो सब्सक्राइब करिबो पाहरना जाबो बाय एवरीवन।